পূজার বতরত শিলংৰ ৰাজপথত গাড়ীৰ লাদি নিছিগা শাৰী টেক্সিৰ পৰা ব্যক্তিগত বাহন সকলোতে কেৱল জ্বলিছে ৰেড লাইট কাৰণ তীব্র যানজট বাহনৰ চালকৰ ভৰি এক্সিলারেটৰতকৈ অধিক পৰে ব্ৰেকত এক কিলোমিটাৰ পথ অতিক্ৰম কৰিবলৈ লাগে প্ৰায় এঘণ্টাৰো অধিক সময় যানজটৰ সমস্যা সমাধানৰ বাবে সৰ্বোচ্চ উজাৰি দিয়াৰ পাছত বিফল পৰিবহণ বিভাগ বিষয়া ইফালে আজিৰ দিনটোত প্ৰতি লিটাৰ পেট্ৰলৰ দাম প্ৰায় 95 টকা প্ৰতি লিটাৰ ডিজেলৰ দাম প্ৰায় 87 টকা ভাবক সাধাৰণ জনতাৰ কি দুৰ্গতি ज्यादा बढ़ गया तो हम लोग जैसा तो जैसा कमाई करने वाला तो ऐसा खाली पेट्रोल में खर्च करेगा भी वो भी कुछ है ना ठीक है नहीं फर्क तो बहुत कुछ ही पड़ रहा है फर्क तो ना हम लोग जैसे जो काम कर रहा है करने वाला लोग तो फर्क तो पड़ता है ना नाय दुआरे खाती खुआ जनताए शिलोंग जाम फाली दुसोकिया साड़ीसोकिया सोला बनवारे महंगाई तो देखिए सब जगह से बढ़ गया है अब सिर्फ हमारे लिए नहीं सभी के लिए तो जो तेल कंपनियां हैं वो रेट वाजिब बढ़ा रहे हैं या टैक्स है वो तो उनके ऊपर डिपेंड करता है हम लोगों के खर्च में तो फर्क पड़ता है थोड़ा सा পূজাৰ সময়ত স্থানীয় লোক বজাৰলৈ ওলাই অহাৰ সমান্তৰালভাৱে প্ৰকৃতিৰ ৰম্যভূমি সুবুৰীয়া ৰাজ্যখনলৈ বহু পৰ্যটকৰ আগমন ঘটে কিন্তু এই যানজটৰ বাবে প্ৰতিজন ব্যক্তিয়ে জীয়াতু ভুগিবলগীয়া অৱস্থা হৈছে অনাগত দিনত পৰিবহণ বিভাগে এই সমস্যাৰ অন্ত পেলাবলৈ কি পদ্ধতি ল'ব সেয়া লক্ষণীয় হ'ব শ্বিলঙৰ পৰা গোবিন্দ শৰ্মাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট